মন্দিৰ বহুত ঘাট প্ৰতিষেধকৰ পিছত ৰাম মন্দিৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছে আৰু অহা দুহেজাৰ চৌব্বিছ চনৰ তেইছ আৰু চৌব্বিছ তাৰিখৰ ভিতৰত তাত ৰামৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হয় প্ৰভু ৰামৰ এই প্ৰাণ প্ৰতিষ্ঠাৰ উপলক্ষে গোটেই ভাৰতবৰ্ষত এটা জাগৰণ সৃষ্টি কৰিবৰ বাবে বজংগলৰ নেতৃত্বত সূৰ্য জাগৰণ যাত্ৰা বুলি এটা যাত্ৰা আৰম্ভ কৰা হয় সেইটো সাত তাৰিখৰ পৰা চৈধ্য তাৰিখলৈ আমাৰ উত্তৰ প্ৰান্তত উত্তৰ পূব প্ৰান্তত অসম আৰু মেঘালয়ৰ পৰা পাঁচটা বিভিন্ন ঠাইৰ পৰা এই যাত্ৰা আৰম্ভ হৈছে যাত্ৰা চলি আছে বিভিন্ন ঠাইত বিভিন্ন ঠাইত ৰাইজৰ বিপুল সঁহাৰি হৈছে আৰু তেওঁলোকে যাত্ৰাৰ বৰ্ণনাত বিৱৰণ আদি গম পাইছে এতিয়া এই যাত্ৰা সমাপ্ত হ'ব লাচিত ঘাটত অহা চৈধ্য তাৰিখে আৰু সেইদিনা লাচিত ঘাটত চাৰি বজাত এখন বিশাল জনসভাৰ আয়োজন কৰা হৈছোঁ আৰু আমাৰ আজিৰ সভাৰ আজিৰ প্ৰেছ কনফাৰেন্সৰ উদ্দেশ্যটো হ'ল তালৈ যাতে সকলো দেশপ্ৰেমিক ৰাইজ হিন্দু সংস্কাৰৰ প্ৰতি ভাৰতীয় সংস্কৃতিৰ প্ৰতি অনুৰাগী সকলো লোককে তাত আহ্বান তাত আমি আমন্ত্ৰণ জনাবৰ বাবে আহ্বান জনাবৰ বাবে আজিৰ এই প্ৰেছ কনফাৰেন্সখন অনুষ্ঠিত কৰিলোঁ সেই প্ৰেছ কনফাৰেন্সখনত কেন্দ্ৰীয় বিশ্ব হিন্দু পৰিষদৰ কেন্দ্ৰীয় উপ সভাপতি আৰু ৰাম মন্দিৰ নিৰ্মাণ ট্ৰাষ্টৰ মহামন্ত্ৰী শ্ৰীযুত চম্পট ৰাইজী উপস্থিত থাকিব তেখেতে সভাখন সম্বোধন কৰিব